বেছি দিন বানি কিৰি থাকে ইয়াতে না এইটো অলপ ঠাণ্ডা হৈছে কলকাতাতে ইমান গৰম নোহোৱা হৈছে মই পাপায়াটো কাটিব আৰু খাব এইটো অৰেঞ্জ পাপায়াটো বেছি মিঠা আছে দে কালাৰ বি ইমান ভাল না আৰু মইতো পুৰি বনাব না কি কইনা দিন ভাল আছে এইটো আন খাবলৈ মন যায় না তো মই ট্ৰায়াংগল শেপ পৰা কাটিছে আৰু ini খুশি পাই না কেতিয়াবা এনে খাবলৈ আৰু এইটো তেল বি কম দি খাই এনে কৰিলে অলপ তেল হাললে এনে ভাল হৈছে পাচান বি ঘৰতে খুশি পাই না এনে বনাই না দিলে আৰু টিফিন দিবি বনাই না এনে হালি দিলে খুশি পাই দান মোটাতো হৈছে ব্ৰেকফাষ্ট একটা পাচি দিছে আৰু হেল্পাৰটো আছে তো মই দুজন একিলো খাব গৈ না লাও যাই খাবলৈ মন যাইছে তো একিলো বই না খাইছে তাইকি বি খুশি পাইছে এনে বনাই না খা দাও আৰু তাইতো মই পানী উঠাই দি থাকে সদায় ইয়াতে না এইটো খুব ভাত চাত পাকাবলৈ লা পানী আছে দে আজিকালি ইয়াতে পাই আছে एक दो दीजिए मैं उठाएगा दीदी एक दो ना अरे खड़े तो सभी ना मुझे नहीं उठाएगा ना मेरे ऐसे को टाइम किला बना ना दो बंदर और दो में sorry we can't let her अच्छा क्या मुझे ना চিৰাগী কিবা একটা খেলাই দিব আহি থাকে না তাবি বাচ্চা পালে আছে তো যদি মহান খেলাটো লৈ যায় না দিয়ে তো বাচ্চাকে আৰু আহিব যাব বুলি থাকে আৰু এইটো বেংগলী ফ্ৰেণ্ড বাটিয়ালা বাস্কেটটো আছে দে এটি মই ক্লিপ ছোটো খান ৰাখে ইমান খুশি পাই মই এনে কিউট খান না ক্লিপ খান এতিয়াতো ভাজা বাকাবলৈ টাইম হৈছে তো মই ফাৰ্ষ্ট এইটো অলপ চেলিব বইল কৰি নাখালে তো মোটাহান্তো এইটো কাৰণে বেছিভাগ খাই ট্ৰান্সপ্লান্ট কৰি নাবি কি ক'ব চব্জি কাৰণতো মিছা নাখায় না চুজ কৰি নাই খাই কি খাব কি নাখাব এইটো কাৰণ চাই নাই আগে প্ৰায় এইটো পকাই নাৰাখিছোঁ মই চিকেন লিভাৰ আৰু কেজত না এতিয়াতো আজিতো ইমানটো নাপাকাব মই চব্জি চামফালেতো মই বাজাৰ দেখবাৰ ওলাই আছে চব্জি খান অলপ ল'ব কইনা তো মই 5 দিন এনে বেৰাই থাকে 10 rupees এনে লৈ না 5 দিন তো একলা মই এনে এক্সপিৰিয়েঞ্চ বেছি হৈ আছে চাল হৈছে আইনা তো একলা এনে বেৰাই আছে তো মই এতিয়াতো চব জানি লৈছে কি কুটি পায় কি কিনা যায় না বেছি এক্সপিৰিয়েঞ্চ হৈছে মই এতিয়া না আৰু মাস্কটো সদায় লগাব লাগে পাহাৰ যাইলে অলপ জাগা বিয়া খান বেছি না তো বেমাৰ হ'বলৈ ভয় লাগে ফাৰ্ষ্টলি আল বাই ফিছ এইটো জিন্দা ল'বলৈ মন থাকিছিলে নাই মৰ্ণিং দি বেছি পাই না জিন্দাটো তো মোটাহান্তো ফিছ আৰু চিকেন খানি খাবলৈ পাৰে তো মই এইটো লৈছে আৰু এইটো বি ঘাই সেইটো বি খাবলৈ পাৰে এইটো বেছি ফিছ হোৱাৰ পৰা মই অলপ লৈছে আৰু তাই কি খাবলৈ পাৰে এইটো মই বিচাৰি নলৈ থাকে আৰু মই বাপাছ যাবলৈ বাছ ৰখি আছে নহ'লে অটো পাইলৈ যাই যাব আৰু ঘৰ পঞ্চি নাচাত মই ফিছটো বনাই দিছোঁ টমাটৰতে 5 টেঙা নাখা হৈছে এতিয়াতো আৰু এইটো বইল কৰিব মই এইটো বেছি খুচি পাই এইটো লাপাতাটো ইয়াতে এনেই 5 দি 15 কেতিয়াবা 15 ব্ৰা লয় কেতিয়াবা 20 এনে লয় ছোট আছে বাটাখান বেনা মন বাগান দিতো জংগল হোৱাৰ পৰা ফেলাই থাকে আৰু ইয়াতে ইমান কিনি নাখাই থাকে এটলাষ্ট এইটোতো বাই আছে ইয়াতে তো মই বেছি খুচি পাইছে তো 50 rupees পৰা লৈছে আৰু এইটো পৰা মই কিবা একটা বনাই না দেখাই দিব আপুনি খান কিবি মই বি ইয়াতে আহি নাই জানি আছে বেংগলী মানুহ খান বা শিকা লগা
তো মই এনেই আপুনি খান কিবি শ্বেয়াৰ কৰিবলৈ মন যায় আৰু মই কি জানে তো আপুনি খান কিবি শিকাই দিবলৈ মন যায় না আৰু আপুনি খান জানাবি মই কি নাজানে তো মই বি শিকিবলৈ মন যায় এনে আছে মই তো এইটো দান খান তো মহান পিলাই থাকে না এইটো নিপিলাই এইটো ভাবি কিবা একটা বনাই না খাই থাকে না মানুহখন তো মই তাখান বনালোঁ কিনা বনাই আছে দেখাই দিব একদিন মই খাইছে খুশি পাইছে তো আপুনি খান কিবি দেখাই দিব বনাম মই এইটো কিনিছে তো এইটো খান নাখায় তো এইটো খান ওলাই দিব এতিয়া আণ্ডাৰ দি থকা খান না ওলাই দিব চবতে আৰু ক্ৰিপচি এটা বনাবলৈ আছে দে আৰু এইটোতো পকাবলৈ ৰাখিব এইটো কালা খানটো চাব না মই এইটো কেনেকুৱা লগাটো না চাৰ্জাৰী টাইমত এইটো চাই নাচা হৈছে আৰু মোলা এইটো ভেন্স বি বেছি ডাঙৰ হোৱা নিচিনা লাগে মই 3-4 এনে চেঞ্জ কৰিব লগাই থাকিছে না চেলাইন খান বেছি লৈ থাকিছে এইটো বইল কৰিছে হাফ বইল বেছি বইল নকৰিব হাফ বইলে কৰি আছে আৰু চুজি আৰু ৰাইচ ফ্ল'ৰ আৰু হালধি চিলি পাউডাৰ আৰু নমক অলপ দুচৰা টাইপৰ নহ'লে এইটো আছে চিম্পল আছে আৰু এইটো এনে কৰিব পানী দি মিলাই না অলপ মিক্স কৰি না এনে টিপ কৰিব দে আৰু বেছি ইজি আছে আৰু ফ্ৰাই কৰিব এইটো চালত খাব মহান বে এনে ক্ৰিপচি হৈ যায় না আৰু বেচন নাহালিবি বেচন হালিলে অলপ নৰম হৈ যাব না তো ক্ৰিপচি খাবলৈতো বেচন নাহালি না বনাবি এনে হৈ যায় আৰু গৰম বেছি ভাল আছে দে আপুনি আন বি ট্ৰাই কৰি চাবি দে ঘৰতে ইমান ভাল আছে ইজি আছে না বনাবলৈ বি চালত খাব আৰু মোলা ভিডিঅ' ভাল লাগিছে গ'লে লাইক আৰু কমেণ্টছ কৰি দিবি দে বাই